তো গাইস, ফাইনেলি আমাৰ কথা গতি স্কিন কেয়াৰৰ ওপৰত হৈ থকা মিটিংখনৰ এতিয়া দ্বিতীয় পাৰ্টটো আপোনালোকক দেখুৱাব খুজিছোঁ। আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু ইয়াতে বৰষা মেমে কেনেকৈ মেকআপ কৰিছে আপোনালোকে দেখুৱাওক। মেকআপৰ আগত সদায় আমি আমাৰ এটা ফৰ্মুলা থাকে, সেইটো হৈছে CTM, ক্লিনজিং, টনিং এণ্ড ময়শ্চাৰাইজিং। এই তিনিটা কৰাৰ পাছতহে আমি মেকআপলৈ যাব পাৰোঁ। আপোনালোকে যে মই কৈছিলো ডিপ ক্লিনজিং অইল তেল ন, তো এই অইলটো দিছে এতিয়া কৈছিলো যে অলপ মাছেজ কৰিব লাগে, তেলৰ নিচিনা হৈ আছে। যিমান পাৰে এই এই দুটা আঙুলি ইউজ নকৰেগৈ, ফেচত প্ৰেচাৰ পৰে। এই দুটা যিমানে মানে এই দুটা যিমানেই হয় সেই দুটাই বেছি ইউজ কৰিব। মইতো তিনিটালৈ গৈছিলোঁৱেই, অকল এইটো বাদ দিছিলোঁ, মেডামেতো এইটো লগাই দিলে। তাৰমানে আমি এইকেইটা বেছিয়ে কৰোঁ, লিখিবলৈ হ'লেও আমি এনেকৈয়ে লিখোঁ, এইকেইটা জোৰটো বেছিকৈ পৰে সেইটো কাৰণে। আৰু ইয়াত আপুনি বেছি যিমান প্ৰেচাৰ দিব স্কিন সিমানে লুজ হৈ আহিব। সেইটো বস্তু মানে কি কম এজত গম নাপায়, যেনেকৈ তেনেকৈ বয়স বাঢ়ি আহে তেনেকৈ সেইটো বস্তু ফিল কৰা যায় যে স্কিন যেতিয়া লুজ হৈ আহে। যেতিয়া ভাল লাগিছে নে তেনেকৈ চাই পিনে ভাল আছে ন, এতিয়া এনেকৈ ঘূৰি খাই চাই থাকিব নালাগে, বেলি মানে তাত চলিও হ'ল। কিন্তু এটা হেৰি কওঁ, যিহেতু মানে যদি ড্ৰাই স্কিন হয়, কাৰোবাৰ যদি ড্ৰাই স্কিন হয়, এতিয়া মেডামে যিটো ক'লে, বৰ্ষা মেডামে যিটো ক'লে মানে এই মাছেজটো 2 মিনিট যাৰ বহুত বেছি ড্ৰাই স্কিন, তো সেই ক্ষেত্ৰত তাৰমানে গোটেই প্ৰচেছটো কিন্তু 1 মিনিটমানত কৰিব, ৰাইট? কাৰণ কিয় কৈছোঁ, ই তাৰমানে ভিতৰৰ পৰা বস্তুটো ডিপলি ক্লিন কৰে, একদম গভীৰৰ পৰা গৈ পেলাই বস্তুটো চাফা কৰে। তো সেইকাৰণে ইয়াক যদি বেছিকৈ তাৰমানে ৰাখে তেতিয়াহ'লে স্কিন আৰু বেছি ড্ৰাই হৈ যাব, সেইটো কথা। সেইকাৰণে যদি ড্ৰাই স্কিন, অইলি স্কিনৰ কথা নাই, অইলি স্কিনত যদি কৈছে যে 2 মিনিট মাছেজ কৰক, তাৰপিছত ইয়াক কিহলৈ কনভাৰ্ট কৰিব চাব। এতিয়া মই কৈছিলোঁ নহয় পানী গুণ লৈ পেলাই অইলটো এতিয়া চাব কি হ'বগৈ। ড্ৰাই স্কিনৰ ক্ষেত্ৰত এই যিটো মাছেজ প্লাছ যিটো আপুনি পানী লৈ পেলাই যিটো কৰিলে, এই গোটেইখিনি প্ৰক্ৰিয়াটো যাতে 1 মিনিটত হৈ যায় ড্ৰাই স্কিনৰ ক্ষেত্ৰত। তুমি কৈছিলে আৰু মই এইখিনিতে আৰু এটা কথা কওঁ, বকুত নাই কমেও কিমান হ'ব, 4-5 বছৰমান হ'ব, আপুনি যেতিয়া আছিলে নাজানো। অকল ডিপ ক্লিনজিং জাষ্ট মই কৰিছিলোঁ, মই জেন্সৰ ওপৰত এপ্লাই কৰিছিলোঁ, বকু যেতিয়া আমাৰ DLCP আছিলে, ঠিক আছে, আমাৰ জেন্সৰ ওপৰত এপ্লাই কৰিছিলোঁ। আৰু সেই মডেলটো আছিল জানানে, মাধুৰ্য ছাৰ আছিলে, দেখিছিলে নে এইমাত্ৰ এজন ল'ৰা। আৰু সেইদিন ধৰি কিন্তু ডিপ ক্লিনজিং অইল তেতিয়াৰ পৰা ব্যৱহাৰ কৰি আছে। সেই ডিপ ক্লিনজিং অইল লৈ পেলাই তাৰমানে মই এনেকৈ ডেমো কৰিছিলোঁ, তাৰমানে লেডিজৰ ওপৰতো হৈছিলে আৰু মই নিজে কৰিছিলোঁ জেন্সৰ ওপৰত। আৰু তেতিয়াৰ পৰা মানে হয়নে যিটো গ্ল' আহিছিল নহয়, মানে আমাৰ মাধুৰ্য ছাৰৰ মুখৰ যিটো গ্ল' আহিছিল আমি নিজে আছিলোঁ,
মানে ইমানেই ধুনীয়া আৰু মই এইটোৱে আপোনালোকক কওঁ যে এইবিলাক প্ৰডাক্ট অকল বোলে সেইটো নহয় যে অকল গাৰ্লছৰ ওপৰত লেডিজে অকল ইউজ কৰিব সেইটো নহয় জেন্সে ইউজ কৰিব পাৰে আৰু অল স্কিন টাইপ অল স্কিন টাইপ এটা বস্তু মন কৰিছে অকল জাষ্ট ডিম ক্ৰিমনি মানে ইউজ কৰাৰ কাৰণে কিমানখিনি আহিছে চাফা চাফা লাগিছে আৰু কিছুমান মানে কেইটামান কথা হেৰি কৰোঁ যেনেকৈ আমি মুখত মই আপোনালোকক কৈছোঁৱেই মোৰ প্ৰেজেণ্টেশ্যনৰ সময়ত মই কৈছিলোঁৱেই যে যেতিয়া মুখত আপোনালোকে হেৰি কৰিব এপ্লাই কৰিব তেতিয়া নেকলৈকে টানিব এই ডিঙিলৈকে টানিব নহ'লে কি হয় এই ৰাছেছবিলাক আহি যায় এই যে চিমবিলাক যে দেখিছে নহয় এইবিলাক আহি যায় কাৰণ এই যিমানখিনি জাষ্ট অলপ জাষ্ট এনেকৈ ড্ৰপ দিয়ক আৰু ৰাফ কৰক ই ধুনীয়াকৈ স্প্ৰেড হৈ যায় এই গোটেই প্ৰডাক্টছে আৰু যেতিয়া এনেকৈ ঘঁহিব তেতিয়া গোটেইখিনিলে আপোনাৰ মানে ডিঙিলৈকে টানি আহিব কাৰণ কি হয় জানেনে নহ'লে এই মুখৰ ট্ৰিটমেণ্ট ঠিক থাকে আৰু ডিঙিত এই যেতিয়া ফাইন লাইনছবিলাক আহি যায় ৰাছেছবিলাক আহি যায় তেতিয়া দেখিবলৈ অকণমান বেয়া লাগে হয় নহয় যিহেতু আমাৰ এই বস্তুটো গোটেইখিনি ওলাই থাকে তো সেইখিনি ট্ৰিটমেণ্টটো আমাৰ কৰাটো বেছি দৰকাৰ ষ্টেপ হৈছে ক্লিনজিং হৈ গৈছে আমাৰ তাৰপিছত আছে টনিং টনাৰৰ কাৰণে মই ইয়াতে ইউজ কৰিম ৰেডিয়েণ্ট গ্ল' ফেচ মিষ্ট যিটো টনাৰ আমি কিয় ইউজ কৰোঁ যাতে আমাৰ অপেন পৰ্চটো কমি যায় হাইড হৈ যায় অপেন পৰ্চটো হাইড হোৱাত হোৱাতকৈও মানে অপেন পৰ্চটো মানে মেকআপ কৰোঁতে ফাটি দেখা নাপায় ফাটি নাযায় ঠিক আছে তাৰ কাৰণে আমি সদায় টনাৰ ইউজ কৰোঁ টনাৰে আৰু এটা কাম কৰে সেইটো হৈছে স্কিন টোন কৰি দিয়ে স্কিনটো আমাৰ টাইট কৰি দিয়ে চ' আমি তাৰ কাৰণে টনাৰ ইউজ কৰোঁ এতিয়া মই ইয়াতে ইউজ কৰি আছোঁ ৰেডিয়েণ্ট গ্ল' ফেচ মিষ্ট ৰেডিয়েণ্ট গ্ল' ফেচ মিষ্ট স্কিনত এবজৰ্ব হোৱালৈকে আমি 2 মিনিট সময় ৱেইট কৰিম মইশ্চাৰাইজাৰ চি টি এমৰ থাৰ্ড
স্টেপটোত আহিছোঁ সেইটো হৈছে ময়শ্চাৰাইজাৰ। তাৰ কাৰণে মই কি ইউজ কৰি আছোঁ, আমাৰ ইণ্টেন্স হাইড্ৰেশ্যন ক্ৰীম, যি মানে স্কিনটো হাইড্ৰেট কৰি ৰাখিব, লগতে গোটেই দিনটোৰ কাৰণে ময়শ্চাৰাইজ কৰি ৰাখিব। মেম আপোনাৰ এতিয়া কেনেকুৱা লাগিছে এইটো কওকচোন, অলপ ড্ৰাই ড্ৰাই লাগিছে ন, এনেকে কৰিলে কি হ'ব, আমাৰ স্কিনটো লুজ হৈ যায়, লুজ হোৱাৰ লগে লগে তললৈ ৰঙি আহে। মেকআপৰ আগত মানে এইখিনি প্ৰাইম, মই একে প্ৰকাৰ মেকআপটো বস্তুটো চুজ কৰিম।
तो एक क्षेत्र अपनी ब्यूटी बम यूज करे और ब्यूटी बम तो आम एक फाउंडेशन आए स्किन पिम्पल्स स्किन कारण बहुत भल आन स्किन कारण भल तक एस पी एफ 30 तक प्राइमारो आ मैंने हेरी प्रडक्ट आम छरण काम है कारण बहुत बहुते कि है फाउंडेशन व्यवहार खुजी पे तार अल्टरनेट मैं कैस कि मेकअप मैं लुक्स तो आम फाउंडेशन दिए और ये आम स्किन हिसाब से जार जने स्किन कलर राइट सो वन टू थ्री कैसे गए हिसाब से एप्लाई पार खाली मैं मजदूर एक कथा तो कह दी बेबी क्रीम मैंने कारण तो सौ जैसे प्रडक्ट दूँ आम कन्सिल कर लगे मैंने ना गोटेखि बस्तु चाय मिली दी लगे जब मैं बहुत बेसि पिम्पल्स थका मुख मैं फाउंडेशन दी दूँ आल्टिमेटली भाग सो सही क्षेत्र ब्यूटी बम जी मैं बेबी क्रीम भी कौन ब्यूटी बम बेबी क्रीम नए बेबी क्रीम बहुत बेबी क्रीम तो बेबी क्रीम भी कह सो ब्यूटी बम और सही ब्यूटी बम छर तक कन्सिलर पर तक एकदम प्राइमर लगे एस पी एफ 30 तो आई और सही क्रीम सकते यूज करे गए मैं मजते कह दी कारण बहुत फाउंडेशन यूज नक जो नक ना जानो আপনাকে দেখিছে তেখেতৰ মই এ সাইডৰ ফাউণ্ডেশ্যন লগাইছোঁ এ সাইডৰ নাই ধৰিব পাৰিছে কোনটো চাইডত লগাইছে কোনটো চাইডত লগোৱা নাই ধৰিব পাৰিছে Yeah.
इमान समय कि हल और मेकअप कि हल यार ऊपर कुल से पार्टिसिपेट करना इतना तो बच्चा खेल तो कम्पिटिशन पार्ट करे तो पार्टिसिपेट करे आम डांगे ना इफाले हाथ दांगे कारण बच्चाबी जीवन प्राइज लगते जो पेरेन्ट्स प्राइज लिमान भल लगे कि कब घर माके आनी ला छी तो आनी माके आनी कब ना माके पाए देखें केने प्रोग्राम ये गति के सोधा जा तो मैडम
মেকআপ ওয়ার্ড ব্ল্যাক ইউজ করি না হ্যাঁ এটা মই কব পাৰো কাৰণ আগৰ দিনৰ মানুহ কেনেকুৱা আছিল এনে গালত পেষ্ট ফুটি থাকে হয় না আছিল ন কিন্তু লাহে লাহে কি হৈছে আজি দিনত আছিল কেনেকুৱা নাই তো আমি মানে কি মেকআপৰ যোগেদি আমি সেইটো বস্তু কৰিব লগা হৈছে আগতে অকণমান হাঁহি দিলেই গাল ৰঙা কৰিছিলে লাজ কৰিলেও গাল ৰঙা কৰিছে আমি কওঁ ন নাক চাক দিলে ৰঙা কৰি গৈছে কওঁ আজিকালি কয় লাজ কৰিলেও ক্লাছ কৰিলেও নহৈছে নীলা আছে ই আছে মানে কি হৈছে গতিকে তাক আমি কি কৰিছোঁ হাইলাইট কৰিবৰ কাৰণে আমাৰ যিটো ডাচ পৰা এই ঠিক পৰ্চনটো সেইটো আৰু যিটো ক'লে যে অঁ কিছুমানে অলপ চাওক ডাঙৰ নাথাকে এতিয়া চাওক এইটো ফেচত এইটো চাইডত মই কৰা নাই ফেচটো এইটো চাইডত কৰিছোঁ কি ৰিজাল্ট দেখিছে দেখিছেনে কি গম পাইছে বাৰু কি দেখিছে তো যিবিলাক সপোন জানো মেমো মেমো লাগে নে এনেকুৱা যদি মই মোৰ ফেচটো অলপ ষ্টেপত দেখক স্লিম দেখক লাগে নে মেমে অনুভৱ কৰিছে মেম আপুনি অনুভৱ কৰিছে পিছৰ খিনি অনুভৱ কৰা নাই মানে ন সেইকাৰণে একো কোৱা নাই চাওক মেমৰ এইখিনি এইখিনিও এইখিনিও ওলাই আছিলে তো দেখিছেনে এতিয়া এইখিনি তলৰ এইখিনি দেখিছে ছবিখিনি দেখিছে নাই দেখা দেখিছে নাই দেখা এইখিনি দেখিছে আগতকৈ কম দেখিছোঁ এতিয়া এইটো চাইড ধুনীয়া দেখিছেনে নাই সেইটো চাইডৰ পৰা ধুনীয়া দেখিছে মানে কাটি দিলোঁ মই এইটো মেকআপ কৰ কি খানাম যে কি যাবলৈ
सो फाइनली मेकअप तो हो गल। इतना अपना लगे जानवो। बाय बाय।